নমস্কাৰ বন্ধু-বান্ধৱীসকল, পুনৰবাৰ স্বাগতম জনাইছোঁ আমাৰ এই ইউটিউব চেনেলটোলৈ। বন্ধু-বান্ধৱীসকল, আজি সকলোৰে মোবাইলত এইটো এটা ইমাৰ্জেঞ্চি এলাৰ্টৰ মেছেজ আহিছে আৰু হয়তো সম্ভৱতঃ আপোনালোকেও এইটো এলাৰ্ট পাইছে। এই এলাৰ্টটোনো কি হয়, এই এলাৰ্ট আপোনাৰ মোবাইলত কিয় আহিছে, সেই সকলো কথা আজিৰ এই ভিডিঅ'ত আমি ডিটেইলত আলোচনা কৰিম। আপোনালোকে ভিডিঅ'টো চাই থাকিব। যিহেতু এই এলাৰ্টটো অহা কাৰণে বহুতে আপোনালোকক মিছা কথা কৈ আছে যে আপোনালোকৰ মোবাইলটো বেয়া হৈ যাব বা আপোনালোকৰ কিবা ভাইৰাছ আহি গৈছে, এনেকুৱা ধৰণৰ কথা আপোনালোকক হয়তো শুনা পাইছে এতিয়া। কিন্তু এইটো ভিডিঅ'ত আমি সত্যটো আলোচনা কৰিম যে এইটো ইমাৰ্জেঞ্চি এলাৰ্ট কিহৰ বাবে। আৰু এইটো আপোনালোকে কোনো ধৰণৰ ভয় খাব নালাগে। এইটো এটা আপোনালোকৰ চেম্পল টেষ্টিং মেছেজ হয়। মানে আপোনালোকৰ যদি ভৱিষ্যতে কিবা ডিজাষ্টাৰ আহে তেনেহ'লে আপোনালোকৰ মোবাইলত এনেকুৱা ধৰণৰ ন'টিফিকেশ্যন পাই যাব। ডিজাষ্টাৰ মানে আপোনালোকৰ বিভিন্ন ধৰণৰ দুৰ্যোগ যেনে বানপানী, ভূমিকম্প আদি হোৱাৰ আগতে আপোনালোকৰ মোবাইলত এনেকুৱা ধৰণৰ মেছেজ বা আপোনালোকৰ মেছেজ যোগে গম পাই যাব, আগতীয়াকৈ আপোনালোকে জাননী পাই যাব আৰু মেছেজটো পোৱাৰ লগে লগে সচেতন হ'ব পাৰিব। সেইবাবে সকলোৰে মোবাইলত এইটো এলাৰ্ট মেছেজ গৈছে আৰু এইটো পঠাইছে আপোনালোকৰ মোবাইলত চেল্ফ ব্ৰডকাষ্টিং ছিষ্টেম বা ডিপাৰ্টমেণ্ট অফ টেলিকমিউনিকেশ্যন। আপোনালোকৰ যিসকলে ভয় খাই আছে, একেবাৰে ভয় খাব নালাগে, একেবাৰে সুৰক্ষিত। তেনেহ'লে বন্ধু-বান্ধৱীসকল, আজিলৈ ভিডিঅ'টো ইমানেই আছিল। যদি আপোনালোকৰ এই ভিডিঅ'টো বা আপোনালোকৰ এই ইনফৰমেশ্যনে সহায় কৰিছে, লগৰ বন্ধু-বান্ধৱীসকলৰ লগত শ্বেয়াৰ কৰিব। তেনেহ'লে আজিলৈ ভিডিঅ'টো ইমানেই আছিল। আপোনালোকে ভিডিঅ'টো লাইক কৰিব বুলি আশা কৰিলোঁ। তেনেহ'লে বন্ধু-বান্ধৱীসকল, আজিলৈ ইমানে। ধন্যবাদ। জয় অসম।